আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ নতুন ৰেচিপি এটা লৈ আহিছোঁ বন্ধুসকল চাওক এটো লাগিছেনে মই এই ৰেচিপিটো ঘৰতে বনাইছো বুলি আপোনালোকে বিশ্বাস কৰা নাই যদিও মই এইটো আপোনালোকক ঘৰত বনাই দেখুৱাইছো একদম ভাল এটা ৰেচিপি ইয়াত মই কোনো চেনি বা মাৱা ইয়াত ব্যৱহাৰ কৰা নাই সিম্পল মই এটো খেজুৰ দি বনাইছো আপোনালোকে এনেকে খেজুৰ দি মিঠাইটো খাব পাৰিব বনাই কেনেকে বনাইছো মই সকলোখিনি দেখুৱাম এই টুকুৰি মিঠাইটো বনাবৰ কাৰণে মই এনেকে লৈ লৈছো খেজুৰৰ মোৰ এনেকে ওপৰৰ ভিতৰৰ এই গুটিকিটা এৰুৱাই লৈছো আৰু মই এখিনি এনেকে মিক্সি জাৰ এটা লৈ লৈছো মিক্সি জাৰত মই এতিয়া এখিনি দি মই এখিনি ধুনিয়াকে পেষ্ট কৰি লম ইয়াত কোনো মানে পানী ইয়াত মই ব্যৱহাৰ নকৰো পানী নিদিয়াকে মই এখিনি ধুনিয়াকে পিছি লম এনেকে মই খেজুৰখিনি ধুনিয়াকে পিছি ললো মিক্সিত এখিনি ধুনিয়া প্লেন হৈ গৈছে এনেকে মই 100 গ্ৰাম লৈ লৈছিলো খেজুৰ এখিনি মই পিছি ললো আৰু মই এনেকে লৈছো খসখস এখিনিও মই অকনমান ভাজি লম এতিয়া মই এনেকে গেছৰ ওপৰত পেন বহাই দিছো আৰু মই এনেকে খসখসখিনি লৈছিলো যে এখিনি মই এতিয়া এনেকে ভাজি লম ইয়াৰ পৰা কেঁচা গোন্ধটো যোৱালৈকে মই এখিনি অকনমান সময় ভাজি লম বেছি সময় নাভাজো গেছৰ জুই একদম কম কৰি দি এখিনি মই ভাজি লৈ আছো 2 মিনিট মই এখিনি ভাজি ললো এখিনি মোৰ এতিয়া হৈ গল মই এখিনি এতিয়া নমাই দি আছো আকৌ মই এনেকে পেনখন বহাই দিলো আৰু মই ইয়াত দি আছো 1 চামুচ ঘিউ আজি মই এই মিঠাইটো এনেকে 1 চামুচ ঘিউ দিয়ে বনাই লম আৰু মই এনেকে ড্ৰাই ফ্ৰুট লৈ লৈছো এফালে কাজু লৈ লৈছো 1 চামুচ এফালে পেস্তা লৈ লৈছো আৰু এফালে আলমন্ড বাদাম লৈ লৈছো এখিনি মই এতিয়া এনেকে ঘিউত ভাজি লম গুটেইখিনি আপোনালোকে ইয়াত আৰু অন্য ধৰণৰ ড্ৰাই ফ্ৰুট পায় হেবিলাক আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰিব মই বেছি ব্যৱহাৰ কৰা নাই এখিনি মই অকনমান সময় 2 মিনিট মান মানে ভাজি লম এখিনি মোৰ এতিয়া ভজা হৈ গল মই এখিনি এতিয়া নমাই দি আছো এতিয়া মই ইয়াত এইখিনি খেজুৰখিনি যে এনেকে পিছি থৈছিলো এখিনি মই এতিয়া ইয়াত দি দিছো দি মই এখিনি এতিয়া ধুনিয়াকে এখিনি ভাজি লম আৰু গেছৰ জুই একদম কম কৰি দি মই এখিনি ভাজিম এনেকে 2 মিনিট 3 মিনিট মান মই এখিনি ভাজি ললো আৰু মই এনেকে ড্ৰাই ফ্ৰুট খিনি যে ভাজি লৈছিলো এখিনি মই এতিয়া ইয়াত দি দিছো গুটেইখিনি দি মই এখিনি অকমান ভালদৰে আকৌ ভাজি লম সেন্টৰ কাৰণে দি আছো মই অকমান এলাচি গুৰি আৰু আগে যে ভাজি ৰাখিছিলো মই এনেকে খসখসখিনি এতিয়া মই দি আছো ইয়াত 1 চামুচ খসখস এতিয়া মই এখিনি গুটেইখিনি ভালদৰে এনেকে পেনখনত ধুনিয়াকে এখিনি ভাজি লম অকনমান সময় বেছি সময় নাভাজো মই বেছি সময় ভাজিলে এখিনি বেছি কাঢ়া হৈ গলে ভাল নহব মিঠাইটো এতিয়া মোৰ এখিনি ভজা হৈ গল বেছি সময় মই নাভাজো এখিনি মই এতিয়া নমাই দিম বেছি ভাজিলে মানে মিঠাইটো ভাল নহব এতিয়া এখিনি নমাই লম এনেকে মই কাহিখনত নমাই ললো আৰু মই এতিয়া হাতত লৈ আছো এনেকে ঘিউ অকনমান হানি পেলাই মই এখিনি ঠাণ্ডা নোহোৱাকে অকনমান গৰমে থাকোতে এখিনি মই মিঠাইখিনি বনাই লব লাগিব ঠাণ্ডা হৈ গৈছে এতিয়া মই বেছি ঠাণ্ডা হোৱালে এটো নৰাখো এনেকে মই লৈ লৈছো এটা লেমুৰ আকাৰত এনেকে মই লৈ লৈছো অকমানকে লৈ মই এখিনি এনেকে ঘুৰণিয়া কৰি লৈ গোল কৰি লৈছো মই এটো গোল কৰি লৈ মই এটো এনেকে দবাই দি আছো দি মই এটো খৰাহি আকাৰত বনাই লম এই মিঠাইটো যিসকলৰ ডায়াবেটিস হৈছে এখেতসকলেও এনেকুৱা মিঠাই এটো খাব পাৰিব এটো চেনি মই ব্যৱহাৰ কৰা নাই এনেকে মই এটো বনাই ললো আপোনালোকে যেনেকুৱা হিচাপত এটো বনাব খোজে তেনেকে হিচাপত আপোনালোকে এখিনি বনাব পাৰিব এনেকে টুকুৰি মিঠাই আৰু মই এনেকে দেখিব আৰু ধুনিয়া হবৰ কাৰণে এনেকে যে মই এনেকে খসখসখিনি লৈছিলো তাত মই এনেকে এখিনি দি লৈছো ধুনিয়াকে দেখিছেনে একদম ধুনিয়া আৰু এটা মই এনেকে আপোনালোকক বনাই দেখুৱাই আছো আৰু এটা বনাই মই আপোনালোকক দেখুৱাই আছো আকৌ মই এনেকে লৈ লৈছো
লৈ মই এনেকৈ আকৌ অকণমান গোল কৰি লৈছোঁ গোল কৰি লৈ মই এইটো এনেকৈ হেঁচি দিছোঁ এনেকৈ বনাই ল'লোঁ এইটো মই এনেকৈ দি আছোঁ গোটেইখিনি চাৰিওফালে আপোনালোকে মই যেনেকৈ এই ৰেচিপিটো বনাইছোঁ আপোনালোকেও এনেকৈ ঘৰত বনাব আৰু যিসকলে ডায়েবেটিছ মানুহবিলাকে খাব নোৱাৰে তেখেতসকলে এনেকৈ মিঠাই খাব পাৰিব কোনো টেনশ্যন নাই এনেকৈ মই সম্পূৰ্ণ মিঠাইকেইটা বনাই ল'ম এইখিনি মই এতিয়া অকণমান সময় টান হ'বৰ কাৰণে মই এনেকৈ থৈ দিম আপোনালোকে পাৰিলে 15 মিনিট ফ্ৰিজত থ'ব পাৰিব কিন্তু মই ফ্ৰিজত নথওঁ এনেও এইখিনি টান হ'ব এইখিনি টান হোৱা সময়লৈ মই আপোনালোকক আৰু এটা বস্তু দেখুৱাই আছোঁ এনেকৈ মই 1 চামুচ পেষ্টা লৈ লৈছোঁ এই পেষ্টা মই এইখিনি এতিয়া মিক্সি জাৰত দি আছোঁ এইখিনি মই এই মিঠাইৰ ভিতৰত দিবৰ কাৰণে বনাই আছোঁ আৰু মই লৈ লৈছোঁ এনেকৈ আলমণ্ড বাদাম 1 চামুচ আৰু মই লৈ আছোঁ এনেকৈ কাজু লৈছোঁ মই 1 চামুচ আৰু দি আছোঁ মই ইয়াত নাৰিকলৰ গুড়ি শুকান নাৰিকলৰ গুড়ি লৈ আছোঁ মই ইয়াত আপোনালোকে ইয়াত কেঁচা নাৰিকলো দিব পাৰিব অকণ অকণকৈ সৰু সৰুকৈ কাটি এনেকৈ মই এতিয়া ইয়াত সেউজীয়া ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ অকণমান বেছি দিয়া নাই আৰু মই দি আছোঁ এনেকৈ অকণমান গাখীৰ আৰু এইখিনি মই এতিয়া মিক্সিত ধুনীয়াকৈ গুড়ি কৰি ল'ম আৰু আপোনালোকে ইয়াত চেনিও ব্যৱহাৰ কৰিব পাৰিব মই কিন্তু চেনি ব্যৱহাৰ কৰা নাই কাৰণ মই এইটো ডায়েবেটিছ মানুহে খাৱাৰ কাৰণে এই মিষ্টিটো বনাই আছোঁ এনেকৈ মই ধুনীয়াকৈ পিচি ল'লোঁ চাওক এনেকৈ হৈছে ধুনীয়া আৰু মই ইয়াৰ এতিয়া অকণ অকণকৈ এনেকৈ বনাই লৈছিলোঁ যে মিঠাইকেইটা মই ইয়াৰ ওপৰত অকণ অকণকৈ দিম বেছি নিদিওঁ এনেকৈ মই ধুনীয়াকৈ এইখিনি গোটেইকেইটাত অকণ অকণকৈ দি আছোঁ আপোনালোকেও এনেকৈ মই যেনেকৈ এই ৰেচিপিটো বনাইছোঁ আপোনালোকেও এনেকৈ ঘৰত ট্ৰাই কৰিব খাবলৈও খুব ভাল লাগিব বেছি কষ্ট নহয় কম সময়ৰ ভিতৰতে বনাব পাৰিব আৰু দেখিবলৈও ভাল হৈছে চাওক বস্তুখিনি আৰু মোৰ এই চেনেলটো আপোনালোকে যদি চাই ভাল পায় তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব বেছি বেছিকৈ ৰেচিপিটো সকলোৰে লগত শ্বেয়াৰ কৰিব এনেকৈ সম্পূৰ্ণ মই গোটেইকেইটাতে এনেকৈ দি ল'লোঁ আৰু মই ইয়াৰ ওপৰত দি আছোঁ অকণ অকণ নাৰিকলৰ গুড়ি দেখিবলৈ আৰু ধুনীয়া হোৱাৰ কাৰণে এনেকৈ মই দি লৈছোঁ গোটেইকেইটাতে অকণ অকণকৈ একদম মিঠাইকেইটা দেখিবলৈ ভাল লাগিছেনে চাওক মই আপোনালোকক ধুনীয়াকৈ দেখুৱাই আছোঁ একদম ধুনীয়া টান হৈছে বস্তুখিনি আৰু মিঠাইটো খাবলৈ খুব টেষ্টি এনেকৈ আপোনালোকেও ঘৰত বনাই খাব আৰু খাই যদি ভাল পায় মোক এটা কমেণ্ট কৰি জনাব আৰু সকলোকে এনেকৈ বনাই খুৱাব আৰু খায়ো ভাল পাব মোৰ এই ৰেচিপিটো আপোনালোকৰ যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ